এটা পূজার উপলক্ষে রাজ্যজুড়ি ব্যাপক উৎসাহ উদ্দীপনা দেখিলে পোৱা গৈছে আৰু আজি যেহেতু সপ্তমী উপলক্ষে ইতিমধ্যে ব্যাপক প্রস্তুতি চলিছে আমি আপোনালোক পৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিবেশ দেখুৱাই আহিছো আমি এবাৰ আপোনালোক কম্বিকাগিৰি লক্ষ্মী মন্দিৰৰ পৰিবেশ দেখাব বিচাৰিছো যেহেতু লক্ষ্মী মন্দিৰত উপস্থিত আছে আমাৰ সাংবাদিক নারায়ণ হকিয়া নারায়ণ আপোনাৰ কাষলৈ যাবলৈ বিচাৰিছো আজি যেহেতু সপ্তমী উপলক্ষে লক্ষ্মী মন্দিৰত কেনেকুৱা আয়োজন চলিছে ঋতুমণি চাওক যে সমগ্র অসমৰ লগতে গুৱাহাটী মহানগৰীটো যিসমূহ পূজাস্থলী পূজাস্থলীৰ ইতিমধ্যে আজি সপ্তমীৰ যি পূজা এই সপ্তমী পূজা আৰম্ভ হৈছে মই বৰ্তমান উপস্থিত আছোঁ অম্বিকাগিৰিৰ যি লক্ষ্মী মন্দিৰ আৰু লক্ষ্মী মন্দিৰৰ মই সামগ্ৰী পূজাৰ পৰিৱেশটো দেখুৱাইছোঁ আজি সপ্তমীৰ যি বিহিত পূজা এই বিহিত পূজা ইতিমধ্যে আৰম্ভ হৈছে আৰু তেখেতলোকে যিসকল লোক ইতিমধ্যে ইয়াত সমবেত হৈছে আৰু তেখেতলোকে ইতিমধ্যে পূজা আৰম্ভ কৰিছে আৰু বিভিন্ন কাৰ্যসূচী তেখেতলোকৰ ইতিমধ্যে আছে আৰু মা দুৰ্গাৰ চৰণত সকলোৱে সেৱা লোৱা পৰিলক্ষিত হৈছে সকলোৱে ধূপ নৈবেদ্য দি তেখেতলোকে পূজা অৰ্চনা কৰিছে আৰু ইয়াৰ লোকসকল ইতিমধ্যে আহিছে কিছু সময়ৰ পিছতে ইয়াৰ যিসকল আয়তীৰ যি নাম আৰম্ভ হ'ব আৰু মই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ এই মুহূৰ্তত তেখেতলোকে দেৱী দুৰ্গাৰ চৰণত ইতিমধ্যে পূজা অৰ্চনা কৰিছে তেখেতলোকৰ বিষয়বিষয় আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কেনেও আজি কি আপোনালোকৰ কাৰ্যসূচী আছে আপোনালোকৰ ইতিমধ্যে পূজা আৰম্ভ হৈছে হয় নমস্কাৰ আমাৰ পূজা আৰম্ভ হৈছে আজি মহাসপ্তমী পূজা আজি ৰাতিপুৱা আমাৰ 6টা বজাৰ পৰাই আমাৰ দেৱী নৱপত্ৰিকাত প্ৰৱেশ কৰাই নৱপত্ৰিকা স্থাপন কৰি আমাৰ সপ্তমীৰ পূজা প্ৰায় সমাপ্ত হওঁ এতিয়া আমাৰ মানে হোম হ'ব হোমৰ পিছত আজি হোমৰ পিছতে আমাৰ মানে মহাসপ্তমী শেষ হ'ব তাৰপিছতে আমাৰ মানে আমাৰ স্মৃতিগ্ৰন্থ এখন উন্মোচন কৰা হয় স্মৃতিগ্ৰন্থখন আজি উন্মোচন কৰিব অবনী কুমাৰ ভাগৱতীয়ে তাৰপিছত আমাৰ মহাসপ্তমী শেষ হোৱাৰ পিছত মহাষ্টমী আমাৰ আৰম্ভ হ'ব আজি অষ্টমী তিথি এতিয়া অলৰেডি আৰম্ভ হৈ গৈছে গতিকে আজি আমি মহাষ্টমীৰ আংশিক পূজা আমি আজি সমাপ্ত কৰি যাম অহাকালি ৰাতিপুৱা আকৌ আমি অধিক পূজা কৰি অষ্টমীটো শেষ কৰিম লগে লগে ৰাতিপুৱা 6টা বজাৰ পৰা আমাৰ সন্ধি পূজা আৰম্ভ হ'ব পৰিৱেশটো দেখাইছোঁ এই মুহূৰ্তত তেখেতলোকৰ মন্ত্ৰপাঠ ইতিমধ্যে আৰম্ভ হৈছে আৰু এনেধৰণে তেখেতলোকে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে সামগ্ৰিকভাৱে তেখেতলোকৰ কেইবাটাও ইতিমধ্যে কাৰ্যসূচী আছে আৰু লগতে 4 বজাৰ পৰা মহাষ্টমীৰ যি কল্পাৰম্ভ আৰম্ভ হ'ব লগতে বিহিত পূজা চলিব আৰু সামগ্ৰিক পৰিৱেশটো দেখাইছোঁ এই মুহূৰ্তত লক্ষ্মী মন্দিৰৰ পৰা থাক তেখেতলোকে বজায় এনেধৰণে দেৱীৰ যি চৰণত তেখেতলোকে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে মই সামগ্ৰিক পৰিৱেশটো নারায়ণ শইকীয়া আপনার ধন্যবাদ জানাইছো অম্বিকাগিৰি স্থিত যে লক্ষ্মী মন্দির আছে লক্ষ্মী মন্দির দেখার এফালে যদি বেদমন্ত্রে মুখরিত হয়ে পড়েছে চৌপাশ আনফালে শঙ্কধ্বনিরে মুখরিত হয়ে পড়েছে আকাশ বতাহ।